My dear viewers, welcome, Namaskar. Class 9 2024 হাফ ইয়াৰলি কুৱেশ্যন পেপাৰটো এইটো এইবাৰ পৰীক্ষাত সহায় হ'ব পাৰে। প্ৰশ্নটো ইমান ওজন নাছিলে। ইয়াৰ আগৰ ভিডিঅ'ত আমি 2025 প্ৰশ্ন পেপাৰখন সলভ কৰিছিলোঁ। ইয়াত দিছে চুজ দ্য কাৰেক্ট অপশ্যন ফ্ৰম কুৱেশ্যন নম্বৰ 1 to কুৱেশ্যন নম্বৰ 45 MCQ কৰিব লাগে। ইয়াত আমাক এইটো পঢ়িব দিছে। A study was conducted to measure students' satisfaction with various online learning tools during the transition to remote education. The study surveyed 800 students from different educational level, primary, secondary, and higher secondary education, about their satisfaction with video conferencing platforms, online assignment submission tools, and digital textbooks. মানে এটা সাৰ্ভে হৈছিলে 800 ষ্টুডেণ্টৰ ওপৰত তিনিটা হেৰিত ভিডিঅ' কনফাৰেঞ্চিঙত, অনলাইন এছাইনমেণ্ট আৰু ডিজিটেল টেক্সটবুকত। ষ্টুডেণ্ট ছেটিছফেকশ্যন উইথ অনলাইন লাৰ্ণিং টুল ডিউৰিং দ্য পেণ্ডেমিক পিৰিয়ডত। এতিয়া এইটো গ্ৰাফটো দিছে, এইটো ভিডিঅ' কনফাৰেঞ্চৰ, এইটো এছাইনমেণ্ট ছাবমিশ্যন অনলাইন লাৰ্ণিং টুলছ, এইটো হ'ল ডিজিটেল টেক্সটবুকছ। এই গ্ৰাফটো আগতে ভালদৰে চাব লাগিব। ইয়াত দিছে ভিডিঅ' কনফাৰেঞ্চিং প্লেটফৰ্ম অফাৰ 70% অফ ষ্টুডেণ্টছ আৰ ছেটিছফাইড। মানে ভিডিঅ' কনফাৰেঞ্চত 70% ষ্টুডেণ্টে কি হৈছে সন্তুষ্টি প্ৰকাশ কৰিছিলে, আৰু 20% নিউট্ৰেল মানে সিহঁতে সন্তুষ্ট হোৱা নাই, বেয়া পোৱা নাই, নিউট্ৰেল। আৰু 10% ডিছছেটিছফাইড মানে অসন্তুষ্ট হৈছিলে। ছেটিছফেকশ্যন ৱাজ হাইয়েষ্ট এমং হায়াৰ এডুকেশ্যন ষ্টুডেণ্ট। আৰু ছেটিছফেকশ্যনটো কাৰ মাজত আছিলে? হায়াৰ এডুকেশ্যন ষ্টুডেণ্টৰ মাজত, উইথ 85% ৰিপৰ্টিং পজিটিভ এক্সপিৰিয়েঞ্চ আছিলে। আৰু অনলাইন এছাইনমেণ্ট ছাবমিশ্যন টুলছত 60% ষ্টুডেণ্ট এক্সপ্ৰেছ দেয়াৰ ছেটিছফেকশ্যন, 60% ছেটিছফেকশ্যন আছিলে, সন্তুষ্ট প্ৰকাশ কৰিছিলে। আৰু 25% আছিলে নিউট্ৰেল, মানে একো তেওঁলোকে মতামত নাই। আৰু 15% ডিছছেটিছফাইড মানে অসন্তুষ্ট হৈছিলে। এতিয়া ছেকেণ্ডেৰী এডুকেশ্যন ষ্টুডেণ্ট ৰিপৰ্ট মতে হায়েষ্ট ছেটিছফেকশ্যন আছিলে 70%। এতিয়া ডিজিটেল টেক্সটবুকৰ কথা কৈছে, 50% ষ্টুডেণ্টছ আৰু ছেটিছফাইড আছিলে, 30% আৰু নিউট্ৰেল আছিলে, আৰু 20% আৰু ডিছছেটিছফাইড। ছেটিছফেকশ্যন ৱাজ লয়েষ্ট এমং প্ৰাইমেৰী এডুকেশ্যন ছিষ্টেম। মানে ছেটিছফেকশ্যনটো সন্তুষ্টিটো প্ৰাইমেৰী লেভেলৰ ষ্টুডেণ্টৰ ওচৰত কি আছে, এইটো বেছি ল' আছিলে, উইথ অনলি 40% ৰিপৰ্টিং পজিটিভ এক্সপিৰিয়েঞ্চ, অনলি 40% পজিটিভ এক্সপিৰিয়েঞ্চ আছিলে। এই যে যেনেকৈ প্ৰতিটোৰ আছে, এইটো হ'ল ছেটিছফেকশ্যন, এইটো হ'ল নিউট্ৰেল, এইটো হ'ল ডিছছেটিছফেকশ্যন। এই চিনকেইটাই বুজাইছে। এইটো এছাইনমেণ্টৰ ক্ষেত্ৰত এইটো ছেটিছফেকশ্যন, এইটো নিউট্ৰেল, এইটো হ'ল ডিছছেটিছফেকশ্যন। সেইদৰে এইটো একেই আছে। এতিয়া আমি প্ৰশ্ন পেপাৰ চাওঁ। হোৱাট ৱাজ দ্য প্ৰাইমেৰী ফ'কাছ অফ দ্য ছাৰ্ভে মেনশ্যন ইন দ্য পেছেজ। এই পেছেজটোত প্ৰাইমেৰী মানে মূলতঃ কি ছাৰ্ভে কৰা হৈছিলে? এইটো ছাৰ্ভে আছিলে কি? অনলাইন এডুকেশ্যনৰ প্ৰতি ছাত্ৰ ছাত্ৰীৰ সন্তুষ্টি বা অসন্তুষ্টি কি আছিলে সেইটো। তো আমি যদি ভালদৰে চাওঁ, দেখিলে এইটো আছে ষ্টুডেণ্ট ছেটিছফেকশ্যন উইথ অনলাইন লাৰ্ণিং টুলছ। এই অপশ্যনটো, বি অপশ্যনটো কি হ'ব? শুদ্ধ হ'ব। নাম্বাৰটো হৈছে একৰ্ডিং টু দ্য পেছেজ। এই পেছেজটো আমি যে পঢ়িলোঁ, হুইচ অনলাইন লাৰ্ণিং টুল হেড দ্য লয়েষ্ট ছেটিছফেকশ্যন ৰেট। কোনটো তিনিটা দিছিলে তাতে? ভিডিঅ' কনফাৰেঞ্চিং প্লেটফৰ্ম, অনলাইন এছাইনমেণ্ট ছাবমিশ্যন টুলছ, ডিজিটেল টেক্সটবুক, লাৰ্ণিং মেনেজমেণ্ট ছিষ্টেম। কোনটো? এই ডিজিটেল টেক্সটবুকটো আছিলে আটাইতকৈ লয়েষ্ট আছিলে, চবচে কম। আমি আকৌ একবাৰ চাই লওঁ। ডিজিটেল টেক্সটবুক 50% ষ্টুডেণ্টছ আৰ ছেটিছফাইড, 30% নিউট্ৰেল, আৰু 20% ডিছছেটিছফাইড। আমি যদি ইয়াতো চাওঁ, এই ডিজিটেল বুক দেখিছোঁ ছেটিছফেকশ্যন এইটোত বেছি আছে, ভিডিঅ' কনফাৰেঞ্চিং এইটোত তাতকৈ অকণমান কম, আৰু তাতকৈ কম হ'ল এইটোত, তাৰমানে ডিজিটেল টেক্সটবুকত কম আছিলে। এই চাওক। নাম্বাৰ 3, হোৱাট পাৰ্চেণ্টেজ অফ ষ্টুডেণ্টছ আৰ নিউট্ৰেল এবাউট অনলাইন এছাইনমেণ্ট ছাবমিশ্যন টুলছ। এইটো আমি পাইছিলোঁ তাত 25%। হুইচ ৱাৰ্ড ফ্ৰম দ্য পেছেজ ইজ ক্ল'জেষ্ট ইন মিনিং টু কণ্টেইনমেণ্ট। কণ্টেইনমেণ্ট মানে কি? সন্তুষ্টি প্ৰকাশ কৰা। তো কোনটো বুজিছে? নিউট্ৰেল নহয়, ডিছছেটিছফেকশ্যন মানে অসন্তুষ্টি, চেলেঞ্জেছ নহয়, প্ৰত্যাহ্বান নহয়, এইটো হ'ব ছেটিছফাইড। কণ্টেইনমেণ্ট মানে ছেটিছফাইড। Fill in the blanks with the correct word from the passage. Students who are not happy with the tools, happiness provided during the pandemic মহামাৰী তোমাক এক্সপ্ৰেছ দেয়াৰ কি তেওঁলোকে কি এক্সপ্ৰেছ কৰিছে? তেওঁলোকে
তাৰ অসন্তুষ্টি প্ৰকাশ কৰিছে। অসন্তুষ্টি অৰ্থ ছেটিছফেকশ্যন মানে সন্তুষ্টি প্ৰকাশ কৰে, কণ্টেণ্ট মানে সন্তুষ্টি, ক্লোজাৰ মিনিং, ডিছছেটিছফেকশ্যন মানে অসন্তুষ্টি। এইটো শুদ্ধ হ'ব। পিছৰটো মাৰি ৱাজ ডেছ ইয়াৰ্ছ অল্ড হোৱেন দ্য ষ্টৰি দ্য ফান দে হেড টু প্লেচ। আমি জানো লেচনটোত পাইছিলোঁ আমি 11 years, 11 years, এইটো শুদ্ধ হ'ব। One of the most eminent figures in Indian classical music, Bismillah Khan's legacy continues to inspire musicians across the globe. Yet, so what does eminent mean in the description of Bismillah Khan? Eminent মানে কি? নামজ্বলা মানে ফেমাছ। তাই ইয়াত কোনটো হৈছে? আনইম্পৰ্টেণ্টটো নহ'ব, এইটোৱে হ'ব। আউটষ্টেণ্ডিং এণ্ড ডিষ্টিংগুইছ, এইটো ফেমাছ। এমিনেণ্ট মানে ফেমাছ, এইটো শুদ্ধ হ'ব। 8 number, it was her first day at the prestigious Royal Academy of Music in London and daunting enough for any teenager fresh from a Scottish farm. তো কোনটো কি হ'ব? এইটো কোনটোত আছিলে? এইটো হ'ব, এই অপশ্যনটো হ'ব। দ্য ৰয়েল একাডেমি অফ মিউজিক ইজ ইণ্টিমেটিং, এইটো হ'ব, এই অপশ্যনটো হ'ব, এইটো শুদ্ধ হ'ব, এই অপশ্যনটো শুদ্ধ হ'ব। Next, arrange the events in the order they happen in the story of the fun they had. Arrange কৰিব গৈছে, এইটো আমি পঢ়ি লওঁ। Margie writes in her diary, Tommy finds an old book, the country inspector repairs the mechanical teacher, Margie and Tommy dislike the old school. এইটো কোনটো হ'ব? এই অপশ্যন 1টো হ'ব লাগে, 2টো প্ৰথম হ'ব লাগে, তাৰপিছত 1, তাৰপিছত 4, তাৰপিছত 3, এইটো হ'ব লাগে। 10, in the poem The Road Not Taken, the word yellow in the yellow wood is symbolic of what? এইটো কেতিয়া হয়? যদি yellow হৈ যায় কেতিয়া হয়? অটম ছিজনত। কোনটো হ'ব? অটম। The poet in the poem The Lake Osley of Anisfree wants to go to Anisfree because কি কাৰণে যাব বিচাৰিছিলে? শান্তি বা পিচ পাবৰ কাৰণে। তো ইয়াৰ অপশ্যনকেইটা যদি চাওঁ, এইটোৱে শুদ্ধ। হি ছিক্স পিচ এণ্ড চলিটিউড ইন নেচাৰ, মানে প্ৰকৃতিৰ মাজত অকলশৰীয়া থকা, এইটো শুদ্ধ হ'ব। 12টো হৈছে এছাৰশ্যন দিছে, দ্য অল্ড ওমেন ৱাজ টাৰ্ণ ইন টু এ উড পিকাৰ। এইটো সঁচা কথা, উড পিকাৰলৈ তেওঁ চেঞ্জ হৈ গৈছিলে। ৰিজনটো কি আছে? শ্বি ৱাজ গ্ৰিডি এণ্ড ৰিফিউজ টু শ্বেয়াৰ হাৰ ফুড। তাৰমানে ই আছিল লোভী আৰু নিজৰ খাদ্য কাকো শ্বেয়াৰ কৰিব বিচৰা নাছিলে, ভোকাটোৰ হেৰি কৰি দিয়া নাছিলে। তেনেকৈ হ'ব বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন। এইটো এই অপশ্যনটো শুদ্ধ, দুটোই শুদ্ধ। 13, হুইচ অফ দ্য ফলোয়িং আৰ একশ্যনছ ডেট টু পাৰফৰ্ম ইন দ্য ষ্টৰি? কি কৰিছিলে? টৰ টাউন কাৰ্টেনটো ছিঙিছিলে, ব্ৰক ডিছেছ ভাঙিছিলে, এস্কেপ ফ্ৰম দ্য কেজৰ পৰা পলাব চেষ্টা কৰিছিলে, এইট ফুড ফ্ৰম দ্য কিচেনৰ পৰা খাদ্য গৈছিলে। গোটেইকেইটাই কৰিছিলে। তেতিয়াহ'লে কোনটো অপশ্যন? গোটেইকেইটাই এইটো অল অফ দ্য এবাভ, গোটেইকেইটাই কৰিছিলে, আটাইকেইটাই কৰিছিলে। 14, মেচ দ্য ৱাৰ্ডছ ইন কলম এ উইথ দ্য কাৰেক্ট মিনিং ইন কলম বি। কুইকলি এইটোৰ অৰ্থটো হ'ল কি? এইটোৰ অৰ্থটো হ'ল কি? ৰিংকেলড এণ্ড অল্ড। এইটো তাৰমানে আমি দেখিলোঁ যে 1ৰ লগত কোনটো মিলিব? চি। 1ৰ লগত কি হ'ব? চি হ'ব। মেকানিকেল মানে কি? মেকানিকেল মানে হ'ল অপাৰেটেড বাই মেচিনেৰী, মেচিনেৰীত চলে, এইটোৰ লগত মিলিব। তাৰপিছত এটিক, এটিক কি হ'ব? এ ৰুম আণ্ডাৰ দ্য ৰূফ, য'ত ৰূপ থাকে এইটো। আৰু টেলিবুক মানে কি? টেলিবুক হ'ল যিটো বুক স্ক্ৰীণত দেখুওৱা হয়, টেলিবুক ইজ এইটো এ বুক ৰিড অন এ স্ক্ৰীণ। আৰু ডায়েৰী মানে কি? এই পাৰ্চনেল যিটো দৈনন্দিন জীৱনৰ কথাবোৰ লিখিবদ্ধ কৰে, পাৰ্চনেল জাৰ্ণি টেলি। তাৰমানে আমি কি পালোঁ? এ 1 পালোঁ আমি, চি 1 কি পালোঁ? চি 1টো কি পালোঁ আমি? চি 1C 2D 3A 4E আৰু 5টো কি পালোঁ? বি। তেনে অপশ্যন এ চিটো শুদ্ধ হ'ব, এইটো দি লিখা আছে। পিছৰটো আকৌ মেচ দ্য ফলোয়িং প্লেচেছ উইথ দেয়াৰ ছিগনিফিকেঞ্চ ইন বিছমিল্লাহ খানছ লাইফ। বিছমিল্লাহ খানৰ জীৱনত মানে কোন এই ঠাইবিলাকৰ গুৰুত্ব বা তাৎপৰ্য? বাৰাণসী, বাৰাণসীত কি কৰিছিলে? বাৰাণসী কোনটো হ'ব? বাৰাণসীত কি আছে? হোৱেৰ হি ষ্টাৰ্টেড লাৰ্ণিং দ্য চেনাই। ইয়াত চেনাই শিকিছিলে। বাৰাণসীত কি শিকিছিলে? চেনাই শিকিছিলে। ডমিনন কি? বিহাৰত আছে, তাতো জন্মস্থায়ী।
তাৰ জন্মস্থানটো আছিলে, তাৰমানে কি হ'ব হিজ বাৰ্থ প্লেচ। ইউ এছ এত কি হৈছিলে, ইউ এছ এত কোনটো মিলিব, হোৱেৰ হি প্লেড এট কাৰ্গিক হল, এইটো হ'ব। আৰু লক্ষ্ণৌত য'ত মই প্ৰথম তেওঁ সুবিধা পাইছিলে, ব্ৰেক পাইছিলে, এইটো হোৱেৰ হি ৰিচিভ দ্য হিজ ফাৰ্ষ্ট ব্ৰেক ৰেডিঅ'ত। তাৰমানে কি পালোঁ, A2B1C3D4, এইটো শুদ্ধ। পিছৰটো 16, read the following statements with reference to the lesson Bismillah Khan and choose the correct option. Statement 1 is Bismillah Khan was born in the city of Lucknow and spent most of his life there. এটা ভুল, তেওঁ তো ডোমিনত এইটো ইয়াতে জন্ম হৈছিলে, তেনে এইটো ষ্টেটমেণ্ট 1টো ভুল। 2টো দিছে বিছমিল্লা খানছ লাভ ফৰ মিউজিক ষ্টাৰ্টেড এট এ ভেৰি য়ং এজ এণ্ড হি প্ৰেক্টিচ প্লেয়িং দ্য চেনাই অন দ্য বেংক অফ গংগা, এইটো শুদ্ধ। তাৰমানে ষ্টেটমেণ্ট 1 ফল্ছ, ষ্টেটমেণ্ট 2 ৰাইট। তো এইটো ষ্টেটমেণ্ট 1 ফল্ছ এণ্ড ষ্টেটমেণ্ট 2 ট্ৰু। আকৌ দিছে মেচ দ্য ফলোইং লাইনছ ফ্ৰম দ্য পয়েম উইথ দেয়াৰ মিনিং। টু ৰোডছ ডাইভাৰ্ছ ইন এ য়েলো উড, এইটো অৰ্থটো কি, এইটো অৰ্থটো হ'ল কি লাইফ প্ৰেজেঞ্চ আছ উইথ চইচ। জীৱনত এনেকুৱা পৰিস্থিতি হয় যিটো আমি চুজ কৰিব লাগে, কি কৰিম। আৰু এইটো আই ডাউটেড ইফ আই শুড এভাৰ কাম বেক, এইটো মানে কি, এইটো হ'ব দ্য চইচ ৱাজ ইৰিভাৰ্চিবল। I took the one less traveled by, তাৰমানে এইটো কি হৈছে, দ্য ৰোড ৱাজ লেছ, মানে যিটো মানে পপুলাৰ নহয়, মানে ক'ত মানে ভ্ৰমণ নাযায়, য'ত যিটো মানে বেছি মানুহ চকুত নপৰে, মানে কি যিটো পপুলাৰ নহয়, যিটো এণ্ড ডেট হি মেড অল ইজ ডিফাৰেঞ্চ, দ্য স্পীকাৰ্ছ চইচ ৱাজ ছিগনিফিকেণ্ট, এইটোৱেই হ'ব। তাৰমানে কি পালোঁ, A2B1C3D4, এইটো শুদ্ধ হ'ব। পিছৰটো 18, what does wanted were suggest about the route in the line because it was grassy and wanted were, এইটো অৰ্থটো হ'ল কি, য'ত মানে যি ৰোডটোত মানে মানুহে চলাফুৰা কৰে সেইটোতো কি থাকিব, ঘাঁহ থাকিব। য'ত বেছি চলাফুৰা কৰিছে তাতো ঘাঁহটো নাথাকে। এইটো ইট ৱাজ লেছ ট্ৰেভেল এণ্ড ইন নিড অফ ইউজ, লেছ ট্ৰেভেল, ঘাঁহ থকাটোত মানে এতিয়া মানুহ ভ্ৰমণ তাৰ সেই পথেদি যোৱা নাই, তাৰমানে কি হ'ব, ইউজ হ'ব লাগিব, এইটো হ'ব। 19, দ্য পয়েট ৱান্টছ টু বিল্ড এ স্মল কেবিন মেড অফ, এটা কিমান আছিলে, ক্লে দি বনাব লাগে। আমি প্ৰথম লাইনটো পাইছিলে, হি মেড এ কেবিন অফ ৱাটেলছ এণ্ড ক্লে, সেইটো শুদ্ধ হ'ব। আকৌ মেচ দিছে মেচ দ্য ফলোইং কেৰেক্টাৰ্ছ উইথ দ্য ৰুলছ ইন কালামছ লাইফ, কালামছৰ জীৱনৰ লগত কোনটো কেৰেক্টাৰে কি ৰোল প্লে কৰিছে। জেইনুল আবেদিন, এইটো তাৰ দেউতা আছিলে, তাতে কি হ'ব, এইটো কালামছ ফাদাৰ, এ হ'ব কি কালামছ ফাদাৰ। ৰামানন্দ শাস্ত্ৰী তাৰ বন্ধু আছিলে, এইটো হ'ব কি, ক'ত আছে, এইটো হ'ব এই যে এইটো হিন্দু বন্ধু আছিলে, এই হিন্দু ফ্ৰেণ্ড। আৰু পাখি লক্ষ্মণ শাস্ত্ৰী, তেওঁ কোন আছিলে, তেওঁ আছিলে তাৰ আধ্যাত্মিক গাইড আছিলে, তাৰমানে স্পিৰিচুৱেল গাইড। শিৱশম্বৰ আয়াৰ কি আছে, তেওঁ আছিলে কালামৰ শিক্ষক, টিচাৰ। শিৱ সুব্ৰমণিয়া আয়াৰ। তেনে আমি কি পালোঁ, A3B4C2D1, কোনটোত আছে, এইটোত আছে। তাৰপিছত ইভেলুৱেট দ্য ফলোইং ষ্টেটমেণ্ট এবাউট দ্য ৰোল অফ ৰন ফৰৱে ইন ইভিলেন্স গ্লেনিছ লাইফ, কোনটো হৈছে, ৰন ফৰৱে ৱাজ দ্য ফাৰ্ষ্ট টু নটিছ ইভিলেন্স পটেঞ্চিয়েল ডেছপাইট হাৰ হেয়াৰিং লছ, যদিও তাৰ হেয়াৰিং লছ আছিলে তথাপিও তেওঁৰ যিটো তাৰ নটিছ কৰিছে তাৰ পটেঞ্চিয়েল আছে, সম্ভাৱনা আছে, এইটো শুদ্ধই আছে, এই লাইনটো ট্ৰু হ'ব, এইটো ট্ৰু। হি টট হাৰ টু ইউজ হাৰ ৰিমেইনিং হেয়াৰিং টু প্লে মিউজিক, এইটোতো ভুল, এইটো নহয়, এইটো ভুল। হি ইন্ট্ৰডিউচ ইভিলেন টু দ্য আইডিয়া অফ ফিলিং মিউজিক থ্ৰু ভাইব্ৰেশ্যন দি তাক মিউজিকটো শিকাইছিলে, এইটো শুদ্ধ, এইটো 3 শুদ্ধ। নন ফৰৱে ডিছকাৰেজ ইভিলেন্স ফ্ৰম পাৰ্চুইং ক্লাছিকেল মিউজিক ডিউ টু হাৰ ডিফনেছ, এইটো কেতিয়াও ডিছকাৰেজ কৰা নাছিলে, এইটো ভুল। তাৰমানে 1 আৰু 3টো শুদ্ধ।
আমি হুইচ অফ দ্য এবাৰ ষ্টেটমেণ্ট ট্ৰু আমি পাইছিলোঁ 1 আৰু 3 গতিকে অপশ্যন কি হ'ব ডি 1 and 3 only. 22. Choose the correct word to complete the sentence. Evelyn Glennie developed a remarkable sense of depth by feeling the vibrations of music. Rhythm. Read the following statement with the reference to the lesson by childhood and choose the correct option. Abdul Kalam had a very secure childhood, both materially and emotionally. Materially or emotionally, তার secure life আছে, এটা শুদ্ধ। Kalam's father was wealthy man and provided all luxuries. Kalam man wealthy নাছিলে, এটা ভুল। তারপরে statement 1 correct, statement 2 false, এটা শুদ্ধ। 24. What is the correct prefix to from the opposite to the word reversal? এটা reversal opposite word মানে antonyms বনাবলে কিন্তু prefix মানে শব্দৰ আগতে লগায়, তেতিয়াহে IR হ'ব, irreversible, এইটো antonym হৈ যাব। 25. মাৰ্জি মেকানিকেল টিচাৰ অল্ড স্কুলত কোনটো হ'ব? অল্ড স্কুল নিশ্চয় মানুহ হ'ব, শিক্ষক মানে হিউমেন টিচাৰ, কোনটো আছে হিউমেন টিচাৰ। নেক্সট, হোৱাট ডাজ ফেইণ্ট উইথ ফাষ্টিং? ফাষ্টিং মানে ভোকত, ফেইণ্ট মানে তেওঁ উইক হৈ গৈছিলে। ছাজেষ্ট এবাউট চেণ্ট পিটাৰ কণ্ডিশ্যন, এইটো হ'ব হি ৱাজ উইক হৈ গৈছিলে আৰু এক্সাষ্টেড ফ্ৰম নট ইটিং, নোখোৱাৰ বাবে। 27. Why did grandfather decide to sell Totu back to টাংগা ড্ৰাইভাৰ কি কয় বিক্ৰী কৰি গৈছে? তাৰমানে টটু খুব মিচিভাৰ আছিলে, খুব তাৰমানে তাৰ যিটো সৰু মৰু যোৱা আছিলে ঘৰত সেইটো নষ্ট কৰি দিছিলে, কোনো প্ৰাণীকে শান্তিত থাকিব দিয়া নাছিলে। টটু ৱাজ টু মিচিভাৰ এণ্ড ডিষ্ট্ৰাক্টিভ আছিলে। 28. Which form of verb is correct to fill in the blanks? She write a letter every week. Every week তাৰমানে এইটো কি আছিলে প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ। প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ যদি ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নামৰ ভাৰ্বৰ লগত এড যোগ হ'ব, তোমাৰ ৰাইটটো কি হ'ব? ৰাইটছ, এইটো শুদ্ধ হ'ব। হেবিচুৱেল একশ্যন। ডাইৰেকশ্যন, চুজ দ্য কাৰেক্ট অপশ্যন টু মেক এ কুৱেশ্যন টেক। 29 and 30. She will come to the party, এইটো পজিটিভ ষ্টেটমেণ্ট থাকিলে নেগেটিভ টেক কুৱেশ্যন উইলটো কি অ'ন্ড, আচ্ছা যদি চি অ'ন্ড চি, এইটো হ'ব। দ্য ৱেডাৰ ইজ নট নাইচ টুডে, এইটোতো নেগেটিভ ষ্টেটমেণ্ট, পজিটিভ হ'ব ষ্টেটমেণ্ট, ইজ আছে ইজ ইট, যিহেতু ৱেডাৰটো কি আছে ৱেডাৰ আছে, ৱেডাৰটোতো কি হ'ব ইট হ'ব। 31. Which of the following is the correct way to ask about the time? টাইম সুধিবলৈ কোনটো হয় কাৰেক্ট? হোৱাট টাইম ইট ইজ, হোৱাট ইজ দ্য টাইম, এইটো হ'ব হোৱাট ইজ দ্য টাইম। 32. The mechanical teacher was flashing on the screen when he add the fractions 1/2, 1/4. What subject is Margie being taught in the extent? আমি দেখিলোঁ এইটো চাই গম পাইছোঁ ফ্ৰেকশ্যন আছে, তাৰমানে কি মেথমেটিক্সতে থাকে, মেথমেটিক্স। কমপ্লিট দ্য ফলোয়িং এনালজি। এনএছ ফ্ৰী পিচ, চিটি কি থাকে? তাত যদি শান্তি থাকে চিটি থাকে, চিটিত কি থাকে? নয়েজ থাকে, কি হ'ব এইটো নয়েজ। 34. In the poem The Road Not Taken, the speaker facing a choice in life between two roads symbolize, দুটা ৰোডে কি বুজাইছে? তাৰমানে আমি কোনটো ৰোডত যাম, তাৰমানে যেতিয়া আমি ডিচিশ্যন ল'ব নোৱাৰোঁ তাক কি বুলি কয়? কিং কৰ্তব্য বিমল, মানে কি কৰিম নকৰিম, এইটো কি হয়? ডিলিমা বুলি কয়, DILEMMA, এইটো হ'ব উভয় সংকট। তাৰপৰা 35. She visit her grandparents every weekend for the last 3 years, মানে গৈ আছে, মানে এভৰি উইকেণ্ডত গৈ আছে, তাৰমানে কি যি কামটো আগতে আৰম্ভ এতিয়াও চলি আছে, মানে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ, কি হ'ব? হেজ বিন ভিজিটিং। 36. Identify the part of the sentence that contains an error and choose the correct option to fix it. She didn't went to the party because she was weak. ইয়াত আমি দেখিলোঁ দুটা পাষ্ট ফৰ্ম একেলগতে বহিব নোৱাৰে। ডিডণ্ট ৱেণ্ট, তাৰমানে এইটো প্ৰেজেণ্ট ফৰ্ম হ'ব লাগিছিলে। ডিডণ্ট ৱেণ্ট, এইটো প্ৰেজেণ্ট ফৰ্ম কি হ'ব? ৱেণ্টৰ প্ৰেজেণ্ট ফৰ্মটো গ', তাৰমানে এই অপশ্যনটো শুদ্ধ, এইটো হ'ব ডিডণ্ট গ' হ'ব। 37. What does midnight's all a glimmer mean in the poem? তাৰমানে এইটো কি হৈছে একদম দ্য ফেইণ্ট লাইট অফ ষ্টাৰ্ছ অৰ দ্য মুন এট মিডনাইট, মানে এইটো হ'ব। Identify the part of the sentence that contain an error and choose the correct option to be. Error বিচাৰিব লাগে। We are going for a vacation next night, এইটো প্ৰিপজিশ্যন ভুল আছে, 4 হ'ব ন, গয়িং কি হয়? অন হয়, 4টো জেগাত কি হ'ব? অন, তাৰমানে এতিয়া এই অপশ্যনটো হ'ব।
39. Fill in the blanks choosing the option given below. She is interested learning new languages. Interested ললো কি হয় in বয় preposition. 40. Identify the sentence with the correct word order for a question. Questionৰ কাৰণে কি হ'ব প্ৰথমে questioner বহে তাৰপিছত verb আহিব তাৰপিছত subject এৰি হ'ব where are you going. 41. Which sentence has the correct word order for a statement. তাৰমানে আমি subject বহাব লাগিব আমি যেটো কি এগ্রিমেন্ট সাবজেক্ট ভার্ব এগ্রিমেন্ট জানিব লাগিব এটি হ'ব সাবজেক্ট দ্য ক্যাট কুইকলি জাম্পড ওভার দ্য ওয়াল টার্ন দ্য ফলোইং সেন্টেন্স ইনটু ইন্টারেক্টিভ ওয়ান দ্য স্টুডেন্টস উইল সাবমিট দ্য অ্যাসাইনমেন্ট টুমরো যেহেতু এটা অক্সিলারি ভার্ব উইলটো আগত দিলে হৈ যাব উইল দ্য স্টুডেন্টস এটা উইল দ্য স্টুডেন্টস সাবমিট দ্য অ্যাসাইনমেন্ট টুমরো এটি হ'ব 43 read the following statement with the reference to the poem the legend of the northland and choose the correct option the old man in the Statement 1. The old man in the poem is depicted as being so greedy that she kept making her caps smaller and smaller. Greedy as Statement 2. The legend is used to convey a moral lesson about the negative consequences of greed and selfishness. The legend is used to convey moral lesson এটা দিছে তার মানে দুটাই হতে আছে both the statement 1 and 2 true both the statement 1 and statement 2 are true. 44. Choose the correct active voice for the following sentence. Let the lights be turned off. It is the imperative sentence হবো তো প্রথমে কি হবো turn off the lights এটি হবে 45. Which of the following should be avoided in a formal report কি বস্তুটো এভয়েড কৰিব লাগে আমি জানো যে ফার্স্ট পারসনটো এভয়েড কৰিব লাগে ফার্স্ট পারসন মানে কি আই উই তো কোচ আছে এইটো ইউজিং ফার্স্ট পারসন প্রনাউন্স লাইক আই উই থ্যাংকস ফর ওয়াচিং স্টে কানেক্টেড ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত হাফ ইয়াৰলি কুৱেশ্যন পেপাৰ 2024 আৰু 25ৰ শ্বৰ্ট কুৱেশ্যনসমূহ দিবলৈ চেষ্টা কৰাব থেংক ইউ সো মাচ